কেতিয়া আৰু কিমান যন্ত্ৰণা কাতৰ হয় কোনেও নাজানে আজি যি দৃশ্য দেখুৱাম সেয়া দেখিলে আপুনি হিন্দু বা মুছলমান হওক এবাৰ হলেও নীৰৱে চকুলো বুৱাই দিব মোৰ মাৰ মৃত্যু হৈছে আপোনাৰ মাতৃ হয়তো এইখন পৃথিৱীত নাই হবলা ৰাতিপুৱা কলগছৰ নাওখনত মাকৰ মৃতদেহটো লৈ শুকান ঠাই বিচাৰি কোনো উপায় নাপায় পুত্ৰই অৱশেষত মাতৃৰ মৃতদেহৰ সৈতে চিঠি এখন কাটি দিলে ভিডিঅ'টি শ্বেয়াৰ নকৰিবনে হয় মাতৃৰ মৃতদেহ লৈ বুঢ়ৰ মাজত ঘণ্টা ঘণ্টা ধৰি অসহায় পুত্ৰ চাৰিওফালে পানী আৰু পানী এক নিমাওমাও পৰিৱেশ মৃতদেহ সৎকাৰৰ বাবেই নাই এডোখৰ মাটি পুত্ৰই লিখিলে এইজনী মোৰ মা হয় মই এতিয়া পানীত অৱস্থান কৰি আছো এডোখৰ শুকান ঠাই নাই মৃতদেহটো দাফন কৰাৰ কাৰণে শুকান ঠাই নথকাৰ বাবে কলিজাৰ টুকুৰা মাকক পানীত উপঙাই দিলো উফ কি কষ্টদায়ক কান্দি কান্দি পুত্ৰই মাতৃৰ মৃতদেহ পানীৰ মাজত উপঙাই দিলে লগতে লিখিলে যিজনে এই মৃতদেহটো পায় তেওঁ যেন মোৰ মাকৰ মৃতদেহটো এটা শুকান ঠাইত পুতি দাফন কৰি থয় প্ৰিয় বন্ধুসকল কথাখিনি সাধু নহয় বাস্তৱ এই দৃশ্য জনপ্ৰিয় সামাজিক মাধ্যম ফেচবুকত ভাইৰেল হোৱাৰ লগে লগে বহুজনে বহু কথা লিখিছে আৰু এই দৃশ্য কাছাৰ জিলাৰ হয় বুলি সন্দেহত কৰা হৈছে যদিও প্ৰকৃতাৰ্থত উপযুক্ত ঠিকনা বিলু ফেচবুকত এই দৃশ্য চাই চকুৰ পানী ধৰি ৰাখিব নোৱাৰিলে বহুতে ফেচবুকত এনেদৰে সাহিল আনৱাৰেও দুখ প্ৰকাশ কৰিছে সমান্তৰালভাৱে মাৰুফ আহমেদ মোহাম্মদ শামছুজামান ৰুমিনা বেগম জাকাৰিয়া লস্কৰ তৈবুৰ ৰহমান ইনাম উদ্দিন ইমদাদ আৰ ৰহমান ৰেহান উদ্দিন জৈনুল আবদিন চাৰ্জুল আলম এছ পাৰভেজ আলমকে ধৰি বহুতেই শোক প্ৰকাশ কৰিছে আমাৰ প্ৰতিবেদনটো বেছিকৈ শ্বেয়াৰ কৰি মাৰ প্ৰতি আন্তৰিকতা দেখুৱাই দিয়ক লগতে পাৰিলে মাৰ নামত এটাকৈ কমেণ্ট কৰিব আল্লাহে সকলোকে ক্ষমা কৰক তথ্য সংগ্ৰহ ফেচবুক নিউজ ডেস্ক হঠাৎ বাৰ্তা